ভৰাই এটি নৱজাতকক দলিয়াই পেলোৱা হল নদীত, নিজৰ মাতৃৰ কোলাৰ পৰা সন্তানটো লৈ গৈ দলিয়াই পেলোৱা হল সন্তানটো নদীত। আৰু এই ঘটনা সংঘটিত হৈছে বঙাইগাঁৱত। এগৰাকী 12 বছৰীয়া কন্যা ধৰ্ষণৰ বলি হৈছিল 50 বছৰীয়া এটা নৰপিশাচৰ। 50 বছৰীয়া নৰপিশাচে কন্যা শিশুটিক ধৰ্ষণ কৰাৰ পিছত গৰ্ভৱতী হৈছিল। গৰ্ভৱতী কন্যা শিশুটোৱে এটি সন্তান প্ৰসৱ কৰিছিল আৰু সেই সন্তানটো এটা পলিথিনত ভৰাই নৈত পেলাই দিছে বৃদ্ধজনে। লৈ আহিছো বিস্তাৰে এই খবৰ। ৰাজ্যত সংঘটিত হৈছে নিলজ্জ ঘটনা। আমাৰ ৰাজ্যত এক নিলজ্জ তথা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বৃদ্ধৰ কামনাৰ বলি হৈ নাবালিকাই জন্ম দিলে এটি সন্তান। প্ৰসৱৰ পিছতে কেঁচুৱাটিক পলিথিনত ভৰাই দলিয়াই পেলোৱা হ'ল টুনিয়া নৈত। পিছত পুৱাৰ ভাগত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে সন্দেহজনক পলিথিনটো। টকাৰ লোভ দেখুৱাই সংঘটিত কৰি আছিল এই নিলজ্জ কাণ্ড। 12 বছৰীয়া এগৰাকী কন্যাক ধৰ্ষণ কৰা হৈছিল বঙাইগাঁৱৰ বৈতামাৰীত। সংঘটিত হৈছে এই ঘটনা। ঘটনাস্থলীত উপস্থিত আৰক্ষী আৰু শিশু সুৰক্ষা বিষয়া আৰক্ষী আটক কৰিছে লম্পট বুদ্ধদেৱ বৰ্মনক। আমি আপোনালোকক জনাই আছোঁ ৰাজ্যত সংঘটিত হৈছে নিলজ্জ ঘটনা। টকাৰ লোভ দেখুৱাই সংঘটিত কৰা হৈছিল এক ভয়ংকৰ ঘটনা। বৃদ্ধৰ কামনাৰ বলি হৈছিল এগৰাকী নাবালিকা। বঙাইগাঁৱৰ বৈতামাৰীত সংঘটিত হৈছে এই ঘটনা। এগৰাকী নাবালিকাই প্ৰসৱ কৰিছিল এটি সন্তান আৰু সেই সন্তানটো পলিথিনত ভৰাই দলিয়াই পেলোৱা হৈছিল নদীত। বুধদেৱ বৰ্মন নামৰ ব্যক্তিজনে সংঘটিত কৰিছিল এই নিলজ্জ ঘটনা। এজন নাবালিকা ছোৱালী 11 বছৰ বয়স হয়। তেওঁ মানে এই জংঘলত কাটৰি তুলিবলৈ গৈছিল। তাতে এই বুদ্ধ বৰ্মন নামৰ মানুহজনে তেওঁ মানে ফুচুলাই টকা দিম বুলি কৈ, মিঠাই খুৱাম বুলি কৈ মানে অপদস্থ কৰি বেয়া কাম কৰিছে ছোৱালীজনে। মানুহজনৰ বয়স হ'ব 55 বছৰ। আজি কি হৈছে? আজি ছোৱালীজনীৰ এই ৰাতিপুৱা 5টামানত মানে প্ৰসৱ হৈ মানে সন্তান এটা জন্ম হৈছে। সন্তানটো মৰা আছিল, 8 মাহ হৈছে সন্তানটো। তো হৈছে এজন নাবালিকা ছোৱালী 11 বছৰ বয়স হয়। তেওঁ মানে এই জংঘলত কাটৰি তুলিবলৈ গৈছিল। তাতে এই বুদ্ধ বৰ্মন নামৰ মানুহজনে তেওঁ মানে ফুচুলাই টকা দিম বুলি কৈ, মিঠাই খুৱাম বুলি কৈ মানে অপদস্থ কৰি বেয়া কাম কৰিছে ছোৱালীজনে। মানুহজনৰ বয়স হ'ব 55 বছৰ। আজি কি হৈছে? আজি ছোৱালীজনীৰ এই ৰাতিপুৱা 5টামানত মানে প্ৰসৱ হৈ মানে সন্তান এটা জন্ম হৈছে। সন্তানটো মৰা আছিল, 8 মাহ হৈছে সন্তানটো। তো হৈছে